ये भाई तो एक पोथा भाबसुन तो सिनेमा खान जुगी सिनेमा हलत लगे दे तेते मानु गिला खाने केमान थापराबो हातत ताली मारबो तार पिसु डेरांसी गिला खान धम धमे गुबे दिबो तेते तोर केनाय लागबो आरो मोर केनाय लागबो भाबसुन ए भाई এই পগলা কি পগলা নিছে মুখৰ ভিতৰত এনেকে ভৰভৰাই আছ ঐ তই গিলাখান কথা বুজি নেপা বসুনা গতে তই কিবা মোক ফটো আমি কৈ থকা বুলি ভাবিছিলি নেকি নাই মানে বাইদেউ আপোনাৰ কথা শুনি শুনি এনেই হাঁহি উঠি গ'ল চুপ থাক ষ্টুপিড মূৰ্খ হ'ব দিয়ক জলি বাইদেউ খং নকৰবচোন তই চুপ থাক আৰু তোৰ অকাত কি হা মোক ফালটো বুলি ভাবিছ নেকি এক চৰ মাৰি গম পাই যাবি ওৱান মিনিট দাদা আকাশৰ ফালে কি চাই আছা তৰা তৰা দিনত আকৌ আকাশত তৰা কোনপে ওলালে শিল্পীৰ চকুত সকলোবোৰ বস্তু বেলেগ ধৰণে দেখা দিয়ে বুইছা মানে মানে আকাশৰ পৰা মই নিজৰা নামি অহা দেখিছোঁ তৰাবোৰে গুণগুণাই গান গাই থকা শুনিছোঁ বেলিটোৱে খোজকাঢ়ি কাঢ়ি পথাৰৰ মাজত লুকা ভাকু খেলা দেখিছোঁ এইটো আকৌ কেনে ধৰণৰ কথা শিল্পীক ভগৱানে বেলেগ ধৰণৰ চকু দেই নেকি পৰিৱৰ্তন বুইছা পৰিৱৰ্তন নিজকে শিল্পী বনাবলৈ হ'লে এনেকৈ পৰিৱৰ্তন কৰিবই লাগিব বাইদি বাই টিয়াৰবি দাদা এতিয়া আচাল কথাক লাগি আহোঁ মই আপোনাৰ চিনেমাখনত কাম কৰিব বিচাৰোঁ মই অলৰেডি আগতে নাচ গান বাজনা শিকি থৈ দিছোঁ মোক এটা চান্স দিব নে আপোনাৰ চিনেমাখনত মাৰ্ভেলাচ কথা গুড বয় বিদনাচ দিম সঁচাই দিবি নে সঁচাই দিম আকৌ এই টিআরপিৰ মুখৰ কথা আৰু ধেনুৰ পৰা ওলোৱা কাৰৰ কথা একেই এবাৰ ক'লো তেতিয়া ক'লো ভেৰি ভেৰি থেংক ইউ দাদা পিছে চিনেমাত সোমোৱাৰ আগতে বেলেগে কিছুমান আলোচনা কৰিবলৈ আছে সেইটো কৰিব লাগিব দিয়া কৰিম কৰিম কিয় নকৰিমে এতিয়া তই যি ক তাকে কৰিমা সুন্দৰ অতি সুন্দৰ তোমালোকৰ শিল্পী হোৱাৰ লক্ষণ আছে এই হাপা ভৰি হ'ব দিয়া তোমালোকৰ ভৱিষ্যত উজ্জ্বল হওক মৰি গেছোঁ ভাগৰ লাগিছে আৰু খোজকাঢ়ি যাব নোৱাৰো এ অ বাইদেউ খেতো নাও নহয় নহয় যাও হে অলপ কষ্ট হ'ব এইটো এ কাহলি কি হ'ব খোজকাঢ়ি যাব নোৱাৰো ভাগৰ লাগিছে বাপ ও হিৰণ হ'লে অলপ কষ্ট কৰবাই লাগিব হিৰণ হ'লে মই খোজকাঢ়ি যাব নোৱাৰো একদম মাতি দিম বাপ ও আপোনাক দেখো কথা কলিয়ে খুঁটে আৰু কেৱল মাৰু মাৰুকে থাকে তাকে সৰ মাতি দিম তাতে যাই উল্টা পাল্টা নবক পি যা আ মনে মনে হৈ নাকি হ'ব বলো হব হব চিন্তা কৰিব নালাগে বেছি দূৰ নহয় নহয় এই দুই খোজ গ'লেই পাম কিছুমান চিন্তা গতাই মোৰ মূৰটোত এনেকৈ সোমাইছে ৰাতি গোটাই ঘুমটি না হৈছে হা কি চিন্তা দ তুমি এটা কথা কচোন ৰাস্তাইদি যেতিয়া খুব জোৰত গাড়ী এখন যায় এক্সিডেণ্ট হ'ব বুলি ভাবি তোমাৰ বুকখন কঁপি উঠে না সেইটো আৰু বহুত বেলেগা কথা না উঠে পিছে এই গাড়ীৰ লগত আপোনাৰ টোপনিৰ সম্পৰ্ক কিয় দক মই সেই গাড়ীখনৰ কথাটো এটা উদাহৰণ দিছোঁ
আসলতে মই আমার সালু কথা কবা খুজছি ও আমার বাবা ইয়া আমার বাবাই সালু কাল কিতে জুরে গাড়ি চলালে দক হে তেরিকা মই হে মতার গাড়ি কথা কোয়া না ইয়া মই কইছু তার সফলতার গাড়ি খান তুমি ভাবিছছ খেরত ডমত জেংকে দিছলে তো মাইদ্যা লগ লগে ভমক ক জুলি উঠে আমার বাবাইও সফলতার জাখা দলত হেঙ্কে বৈদ্য খরকে উঠা নাই না ইয়া আপনি আরো তাতে চকু দিবা লাগে না ও ভগবানে তাক চকু মেলি চাইছি দক নহয় ইয়া মোর বা তুমি কথা গেলা উপরে উপরে ভাব অল ভিতর গেলি ভাবিছছ ওরা অলা ধন আর কষ্ট করে কপাল ঘাম মাটিত ফেলে আড্ডা ধনের মাজত বহুত পার্থক্য আছে তুমি চিন্তা করিছ এমান সহজতে ই এমাখা টাকা কেঙ্কিয়া দিলাখা কি সহজতে আজিছে দক ও দিনত দিন তো মানুষের ঘরে ঘরে ফুসছি আর অফিস তো দিনতে তিনি চারবার মানকে আজা করছি হেতো কি কষ্টর কাম নহয় হেতো তো হই আর বাসুন ওরা মোর বা আমার আপার উন্নতি দেখা পায় মই অন্তরত কেমন শান্তি পাইছো তোমাক কেনকে বুঝাম হা কিন্তু মোৰ চিন্তা হৈছে কি জানিছ এই শান্তি মই বা মৰাক গেলি বুকুত লৈ থাকিব পাৰো না না আপনিও লাগাতকৈ বেছি চিন্তা কৰে দক সেইটোৱে আপোনাৰ ভুল মিছা মিছি চিন্তা গিলাখান কৰি মই জাপি কোৱাই দিয়ে মোক বৰ জোৰকৈ ধোৱাৰ কাৰণেহে মই চিনেমাখন কৰিব লৈছো নহ'লে তো মোৰ একেবাৰে মন নাছিলে অ পিছে টিআৰপি ডাকত সোনকালে মাতক না মোৰ কিন্তু একেবাৰে সময় নাই মই ফোন কৰিছো নহয় এই আহি পাব হৈছে আহি পাবই আও আহি পাব মানে আহি পালোৱে এই আহি পালি নমস্কাৰ নমস্কাৰ মাৰ ভালা গৰ্জিয়াস ফেণ্টাষ্টিক থেংক ইউ পহা ঐ নমস্কাৰ তাবি নমস্কাৰ দে নমস্কাৰ এখেত মোৰ এছিছ তোমাৰ নামটো এছিছ নেকি অ দাদা বেংগলী ফিল্ম এখনৰ অফাৰ আহিছে মই মানে সময় দিবাই পৰা নাই বৰ ব্যস্ত আপনি বোলে মেইন মানুহ এথেন তেওঁ যাৰ পাছত আপনি কলাক আপনি বোলে মেইন মানুহ কিন্তু মেইন মানুহটো কোনি সময়ত সকলো গম পাই যাবা নহয় মইতো আপনার গানে সিনেমা গান করি বলে খাতাং কইল্লু নলি তো মোর একেবারে ইচ্ছা নাছিল জানি ও এনে হার অহংকারে অহংকারে কথা গিলা খান অসস্য পরে কুনি তোর মত থুই পেলাবো কুনি থু পেলাবো হা কুনি থু পেলাবো মই আরো এটা পারি দৌতার কাম তো বহুত কষ্টর কাম আছিল দৌতাই বহুত কষ্ট করে ইনকাম করছিল ও দৌতাই এক মাহত দিনাম ইনকাম করে মই আধা মাহর ইনকাম করে আছো তো সেখানে হিংসা হয়েছিল খাবলা আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন ইউজ হিমালয়ান নিম ফেছ ৱাছ স্কেল্প প্লাছ শ্বেম্পু নেৰোলেক সুৰক্ষা আইডিয়া 4G বেষ্টেষ্ট প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াছ ফাৰ্ষ্ট অপেন নেটৱৰ্ক ভিভেলছো কিচমিচ বেলেটেলো গুড নাইট নিম কইল নিম আণ্ডাৰ ড' মচ্ছৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন এভৰিডে মাছালা ফিউজন চানফ্ৰেছ ডেইৰী হোৱাইটনাৰ সাইকেল পিওর আগরবাতি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল এতিয়া কথাটো হৈছে বাৰু এক মিনিট হ্যালো বেবি সরি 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 মই অকণ দেরিকে ফোন কৰি আছো হা বয়া নাপাবা ভাই কওকচোন ইতা বেয়া নোপোৱা যদি ফোনটো অলপ বন্ধ কৰি থোৱাচোন নহ'লে তোমাৰ এই ফোন অহা গতিটো মই ভাল দেখা নাই এনেহেন মিটিঙত আহিলি আমাৰ বাইদেউৰ সদায় ফোন আহি থাকে এই চুতাচটো হয় কা এই অসুন ৰ কোক যাবা আহিছা ঐ এই মানুহ এজনক লগ ধৰিব যাওঁ মানুহ কোন মানুহ এই এইটো ক'ব বেয়া পাইছা নেকি এই টিআৰপি বোলা মানুহজন যে এই তেখেতক লগ ধৰিব যাওঁ তাৰ মানে তোৰ চিনেমাত সোমাব বিচাৰিছে নেকি এ মোলে নহয় মোৰ ছোৱালীজনীৰ কাৰণে ভালেই কৈছা দে এনেই তোৰ চিনেমা কৰা বয়স নাই নহয় এ তাকে মোৰ ছোৱালীজনীয়ে কৰক অ কথা বাৰ্তা পাতি আহ তেনেহ'লে এ তেওঁ পিছে থাকে ক'তনো ঘৰত এ ঘৰটোনো ক'ত য'ত ত'ত কি য'ত ত'ত হে মানে একো ঠিকনা নাই এদিন টেনটনৰ ঘৰত এদিন খাপলাকাৰ ঘৰত হয় নেকি অ ঠিক আছে মই তেনেহ'লে নিজেই বিচাৰি ল'ম হ'ব দে
যাও এ মানুহগিলাকৰ কি হৈছে সবাই এখন চিনেমাই কৰবা ধৰছি হা চিনেমা হৈছে এখন মানুহে হপা ইমান ডাঙৰ পৰ্দাখনত ধৰগুনে বাৰু এ মই হেগিলে কি জানো টেনটনে মাথা মারব অলপ ফুৰি হৰা আ জলি এ আমি মানে যিটো চিনেমা ষ্টৰি লৈছো নহয় মই ভাবিছো এবা তুমি বনি যাবাগে আৰু মানে মানে টেনটনে তোমাৰ গ্লেমাৰৰ কথা কৈছে গ্লেমাৰ নালাগে নহয় অলৰেডি মোক মানুহে চিনি পায় পেমেন্টৰ কথা কওক না তুমি খালি পেমেন্ট কৰি থাকা পেমেন্টটো হৈ যাব মই তোমাক ইমান সুন্দৰ চান্স এটা দিছো তুমি গ্লেমাৰ পাবা তোমাৰ নাম হ'ব তাতো আৰু তোমাক কি লাগে চাওক টেনটন দা মই আপোনাৰ চিনেমাখন চখত পৰি বিনা পইচাত কেংকে কৰিম অলৰেডি বলিউডতো নাম আছে মুম্বাইত মই বহুত কাম কৰিছো বোম্বেত কৈছা কথা মই ধৰ নামেই শুনা নাই বোম্বেততো দূৰৰে এই কথা অসমতে এই নাম নাই হেৰি দিয়াৰ বিদা ইতি কি নকৰিব দে কিবা ভাগ্যৰ দুখতহে মুম্বাই এৰি গুচি আহিব লগা হল নহ'লে ইমান দিনে বলিউড কপে থাকিলো হয় ভাগ্যৰ দুখ মানে ও হেনটো হৈ উৰা মাছিল ও আৰু হে পেছাটো হৈ ঘূৰি আহিলা ভাষাৰ বন্ধু গ'ল ফলপ তুমি ঠিকেই কৈছা অ জলি তুমি ক'ত কি কৈছা নকৈছা সেইবোৰ বাদ দিয়া ইমান আত্ম অহংকাৰী হ'লে কেনেকৈ হ'ব হে জলি তোমাৰ মিলা মিছা কৈ কামটো কোৱাচোন তোমাৰ নাম এটা হ'ব ৰাইজে ভাল পাব তোমাৰ কাম হ'বনে কি এক মিনিট এক মিনিট হেল্ল' কোনে কৈছা কোৱা কোৱাই দিওঁ হয় নি কি অঁ এক মিনিট দেই প্লিজ বেয়া নাপাবা হেল্ল' অ জলি তুমি একো চিন্তা নকৰিবা বুজিছা চিনেমাখনৰ মেইন মানুহ ময়েই মই যিটো কওঁ সেইটোৱেই টেনটনৰ কথা বাদ দিয়াহে অ দাদা কি কথা কৈ দিয়ে আপনি নাটকতে তেওঁ কলাক তেওঁৱে বোলে মেইন মানুহ এথেন তেওঁ যোৱাৰ পাছত আপনি কলাক আপনি বোলে মেইন মানুহ কিন্তু মেইন মানুহটো কোনি সময়ত সকলো গম পাই যাবা নহয় মইতো আপোনাৰ কাৰণে চিনেমাখন কৰিম বুলি খাটাং কৰিলো নহ'লেতো মোৰ একেবাৰে ইচ্ছা নাছিল জানে মই জানো তুমি মোৰ কাৰণে কৰিবা ন আমাৰ বাইদেউ আপোনাৰ কাৰণে কৰিব কি দুয়োটাই চিন্তা কৰছি অ মাই দুয়োটাই কি মই কাবাক কিডনেপ কৰি দালালি কৰি টাকা ঘটাহান পাইছি নেকি দোস্তৰ মাছ কপালৰ ঘাম মাটিত ফেলে টাকা ইনকাম কৰছো কচামছে তাৰ মানে মোৰ ইনকাম দেখা পাই দুয়োটাৰ হিংসা লাগছে দুইটাৰে হিংসা কৰছি এ বাপা একলাখান কি নকব লগা কথা গিলাখান কৈ মোচা হা নহ'লে কি নহ'লে কি দুইটাই তেতিয়াহ'লে মোৰ ইনকামৰ ওপৰত ইমান বয়াকে কিয় সন্দেহ কৰছিয়ে তোৰ মনটো সঁচাকৈ ভাল লেতেৰা এ বাপা দুইটাৰে তই তোক লৈ হিংসা কৰা বুলি ক'লি দুইটাৰে হা মানুহটোক তই ইমান তৰকিলি নামে দিলি মই কাকো তলত ফেলা নাই দেউতাৰ কথাগিলাখান শুনিহে মোৰ ভাৱ হৈছে মোৰ কি কামটো ইমান সহজ হা ইমান সহজ আটা নাভাবি মোৰ এনে হাৰ অহংকাৰী অহংকাৰী কথাগিলাখান ওচৰ চুবুৰীয়াই শুনিলে তোৰ মুখত থুই পেলাব কোনি থুই পেলাব হা কোনি থুই পেলাব মই আৰু এটা পাৰিম দেউতাৰ কামটো বহুত কষ্টৰ কাম আছিল দেউতাই বহুত কষ্ট কৰি ইনকাম কৰিছিল অ দেউতাই এক মাহত যিমান ইনকাম কৰে মই আধা মাহৰ ইনকাম কৰি আছোতো সেইকাৰণে হিংসা হৈছিল তই প্ৰথম চাকৰি থমুৱাত দিনাই অচৰ চুবুৰীয়াক মাতি আনি মিঠাই খুৱাইছিল সেইটো দৈতেৰে তোক হিংসা কৰিব হা দিন ৰাতি দৈতেৰে তোৰ এটা ভাল দিন আহা সাত কোটি লাগাক বুলি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি থাকে সেইটো দৈতেৰে তোক হিংসা কৰিব চি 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 মোৰ আজি কেনেহেন লাগছি জানা বাবা তোৰ গাত আমাৰ তেজ নাই হেন লাগছি শুদ্ধ দে তোৰ কথাগিলা কানে শুদ্ধ কাটিলে তোমাৰ জিন্স পেণ্টে আধা হরা কাপড় পিন্ধি মোরে নুমন মুহিলি ওই মিস্টার ওয়াই সিস্টার কি চাইছো হা সোয়ালি জকা পাইছা লাজ না পো গালি কি বাড়া হে তোক মই জকা নাই নহয় গানি মাছু আৰু তই জি আধা ফাটা কাপড় পিন্ধা হেতু ই চাছো তই জি আনকমন কাপড় পিন্ধা নাসাকে থাকিব পাৰু না কি কয় হয় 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 আজি ফাস্ট দেখা পাইছো আনকমন ড্রেস ওই স্টুপিড নাসারুর বাদ দি দূর মানুহ চিনিবা নাই হব দিও পাইদু খংগ্রাক বিলাক বাদ দিও বলো কথা তই চুপ থাক
ও বাইদো আপনা কথা কথা হদু বয়া নাপি আপনাক তো দেখাত একদম মস্ত ধনী ঘরৰ আপি আন দেখি কিন্তু কিন্তু কি ও বাইদো আপনি পেনটো পিন্ধাৰ সময় ছাওয়া নাছিল না এন্দুৰে কাটলাক না নিগনিয়ে কাটলাক কাচ্ছি তো কাচ্ছি আৰু কি জহত কাচ্ছি তাক মই লগ পালি শুনান নহলেও লোহাৰ পদাক দিলোৱে না কি কয় ঠিকেই কৈছা ননচেন্স কি টিকিং কৰ পাইছা এ বাইদো কিয়া গালি পেৰাহে তই ফাটা কাপোৰ পিন্ধিয়াৰ কাৰণে হে কৈছো ভাল কথা কলিও বয়াবা তার মা কয় এথান মই নিজকে পাপি আন অনুভব করবা দসু ন হেরি কেথাম বা আপনি তা হিংসা করছিল নে কিন ডক ওরা মোর বাহা কি যদি ভাবছি মই তা হিংসা করি হে কথা কানি কইছু তেনা হলে ভাববা দিয়া ভাবাক দেই হেঙ্কে ভাবাক ভগবানে একদিন তা সুমতি দিব নহয় তুমি চিন্তা নকৰিবা এদিন শ্বুটিংলৈ আহিলে সব লেভেল নাইকিয়া হৈ যাব বুজা নাই মোৰ লবলৈ মনে নাছিলে কোৱাইদেউ তাই ইমান অহংকাৰী ছোৱালী তাইৰ লগত যে মই কেনেকৈ কাম কৰিম ভাবিয়ে পোৱা নাই কৰিবই লাগিব তাইক আমি পৰিৱৰ্তন কৰিবই লাগিব শিকাই বুজাই তাইৰ পৰা আমি কাম আদায় কৰি ল'ব লাগিব ও বাইদেউ আপনি পেনটো পিন্ধাৰ সময়ত ছাওয়া নাছিল না এন্দুৰে কাটলাক না নিগনিয়ে কাটলাক কাচ্ছি তো কাচ্ছি আৰু কি জোখত কাচ্ছি তাক মই লগ পালি শুনান নহলেও লোহাৰ পদাক দিলোৱে না কি কয় ঠিকেই কৈছা ননচেন্স কি টিকিং কৰ পাইছা এ বাইদেউ কিয় গালি পেৰাহে তই ফাটা কাপোৰ পিন্ধিয়াৰ কাৰণে হে কৈছো ভাল কথা কলিও বয়াবা এতিয়াও আকৌ নহয় যা দৰ্জিত তাত নি পেলে দুইতালি মাৰি লোৱা এইটো কিন্তু কম নিগনি নহয় কিন্তু একদম জোখত কাচ্ছি দৰ্জিত তাত ট্ৰেইনিং লোৱা নিগনি হয় নিশ্চয় ধনী মানুহ ৰাপি নহয় মোতকেও দুখা মানুহ ৰাপি গৰীব মানুহ ৰাপি একদম ৰাইট এইটো কথা মই যিটো কৈছো সেইটোৱে বাস ভৱিষ্যতটো চিন্তা কৰি সেই কথাটো তোমাৰ লগত আলোচনা কৰিছিলো আচলতে আমাৰ আপাৰ পইচা বেছি হৈছিতো সেইকাৰণে তাৰ মাথাই কাম নকৰা হৈছি মানুহ গৰু মাক বাপেক একোৱে চিনি নাপাৱ হৈছি সি তার মা কয় এথান মই নিজকে পাপি আন অনুভব করবা দসু ন হেরি কেথাম বা আপনি তা হিংসা করছিল নে কিন ডক ওরা মোর বাহা কি যদি ভাবছি মই তা হিংসা করি হে কথা কানি কইছু তেনা হলে ভাববা দিয়া ভাবাক দেই হেঙ্কে ভাবাক ভগবানে একদিন তা সুমতি দিব নহয় সিদিনা তার অনুশোচনা হব ও রইতিয়া ভগবানৰ ওপৰত চব কথা এৰি দি এনেকে হাত খাবতি বহি থাকি একো নহ'ব বাছা তাক কিবা এটা উচিত শাস্তি দি নহ'লে সি বাছা আৰু বাঢ়ি যাব তই কিবা কৈছা এমাই তাক শাস্তি দিব পৰাকে মোৰ গাত সেই আগৰ শক্তি নাই সি তা ডাঙৰ হৈছি তাক যদি মই আগৰ নিচিনা টকান দি কোবাওঁ সি কিজানি উল্টে মোৰে গাত হাত তুলব আপনি ঠিক কথা কৈছি দক এথান সি বহুত বেলেগ হৈছি কাকো নাম না হৈছি কাকো ভয় নকৰা হৈছি কিনো আৰু ঘৰখনো কিমান জ্বালা দিবয়ে মদ ভাং বিড়ি সিগারেট এগুলোখান খাইতো সি ধ্বংস হলে এইবার তাক তাতকেও ডাঙার বস্তু এটাই ধ্বংস করবো সেটি হল তার অহংকার হে মাই বাইপাক হিসাবে মই তাক ধ্বংস হোক বলে অভিহাপ নেদু কিন্তু ভগবান বোলা বস্তু এটা আছে নহয় তেও তো উচিত বিচার করবই ছোৱালীজনী লেভেলটো অলপ বেছিহে কোৱাই দো বুঝিছেনে তুমি চিন্তা নকৰিবা এদিন শ্বুটিংলৈ আহিলে সব লেভেল নাইকিয়া হৈ যাব বুজা নাই মোৰ লবলৈ মনে নাছিলে কোৱাই দো তাই ইমান অহংকাৰী ছোৱালী তাইৰ লগত যে মই কেনেকৈ কাম কৰিম ভাবিয়ে পোৱা নাই কৰিবই লাগিব তাইক আমি পৰিৱৰ্তন কৰিবই লাগিব শিকাই বুজাই তাইৰ পৰা আমি কাম আদায় কৰি ল'ব লাগিব ছোৱালীজনী ইমান ধুনীয়া তুমি দেখা নাই জানো টেণ্টন কেলৈ নেদেখিম মইতো আনিছোঁ কিন্তু এটা কথা নহয় সেই ৰূপ থাকিলে কি হ'ব কোনেহে সংসাৰ তই ৰূপ থাকিলে চব হ'ব বুজা নাই যেতিয়া ডাঙৰ ডাঙৰ চিনেমা হলত তাইৰ ধুনীয়া ফটোবোৰ লাগি থাকিব তুমি চাবাচোন টেণ্টন দৰ্শকৰ কিমান ভিৰ হ'ব কিমান ভাল লাগিব হয়নে নহয় অ' কোৱাই দিওঁ কেৱল তাইৰ চেহেৰাটো দেখিয়ে দৰ্শকে চিনেমা হলত চিনেমা চাবলৈ যাবনে কোৱা যাবতো মই চিনেমা হিট কৰা চব কেতিয়া শিকি লৈছোঁ নহয় এতিয়াৰ দিনত কেৱল অভিনয় কৰাই নহয় বহুত কিবা কিবি কৰিব লাগিব বহুত কিবা কিবি মানে বুজিবা সকলো বুজিবা তুমি
কেবল শ্বুটিংটো আৰম্ভ হ'ব দিয়াচোন সব গম পাই যাব তুমি চাবাচোন টেনটন জলিক দেখিলে দৰ্শক একদম জ্বলি যাব দেখা যাব কোৱাইদেউ দৰ্শক জ্বলি পুৰি ছাই হৈ যায় নে বৰফ হৈ যায় অ' দেউতা শুনাচোন অ' মা কোৱাচোন গাঁৱত যে চিনেমাৰ শ্বুটিং হৈ আছে গম পাইছানে অ' তোমাৰ মুখেৰে শুনিলোঁ এই টেনটন ছাৰতে চিনেমাখন কৰি আছে টেনটন ছাৰক কবাচোন মোকো এটা কেৰেক্টাৰ উলিয়াই দিব নাই নাই মা লক্ষী তোমাক মই এই জগতত নামিব দিব নোৱাৰোঁ গাঁৱত যি নাটক ভাওনা কৰিছা এয়াই বহুত তোমাক মই চিনেমা কৰিব দিব নোৱাৰোঁ মা কিয়নো দেউতা চিনেমা কৰিলে কি হয় এইখন জগত একেবাৰেই বেয়া তোমাক মই কেতিয়াও এইটো কৰিব দিব নোৱাৰোঁ দেউতা মই তোমাক বহুত বেয়া পাইছোঁ চিনেমা কৰিলে কি হয় মই একো বুজি পোৱা নাই মই এতিয়া অফিচত যাব ওলাইছোঁ মোৰ সং নুঠাবা যোৱা ভিতৰলৈ যোৱা তুমি মানা কৰিলে মই কৰিমে চাই থাকা চিনেমা কৰিব আহিছোঁ বুজা নাই এইটো এটা অভিনয় অ হয় নেকি দিয়া ঠিক আছে ঐ খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটল Dragon News, Himalayan Neem Face Wash, Scalp Plus Shampoo, Nerolac Suraksha, Idea 4G, Bestest Pressure Cooker, Airtel, India's First Open Network, Vivel So, Kiss Miss Belletalo, Good Night Neem Coil, Neem Andar To, Machar Bahar, Hokti Haliyaru Kusta Horirar Babe, Ayuruin Nutri-Grain, Everyday Masala Fusion, Sun Fresh Dairy Whitener, Cycle Pure Agarbatti, Aru, Super Vesmol 33 Case Kala, Suraksit Kale Mere Bal, Vesmol Ne Kya Kamal,